আপোনাৰ ছোৱালী বিখ্যাত কৰাৰ দায়িত্ব লৈছোঁ। 4 লাখ যি লাগে মই দিম বুলি কৈছোঁ। তই ইয়াৰ টকাৰে তই প্ৰতিভা বিকাশ কৰাৰ কথা কৈছে মাজনী। বেলেগ কোনেও টকা দিবলৈ অহা নাই নহয়। যিয়ে আহিছে তাকে ধৰিছে। এইবোৰ মানুহৰ ক'লা টকাৰে পাপৰ টকাৰে কোনো ভাল কাম কৰিব নোৱাৰে আৰু কৰিলেও কেতিয়াও সফল হ'ব নোৱাৰে। পুণ্যৰ টকাৰে দুবেলা দুমুঠি খাবলৈকে নোচোন। ল'ৰা ছোৱালীৰ চখ পূৰণ কৰাটো দূৰৰে কথা। মোৰ ছোৱালী চখ পূৰণৰ ঠিকাটো তোক ল'বলৈ কোনে কৈছে? শিকা মই লোৱা নাই। পাপৰ টকাৰে অলপ পুণ্য আৰ্জিব খুজিছোঁ। এজনী সু গায়িকাৰ ভৱিষ্যতটো অলপ সুন্দৰ কৰিব খুজিছোঁ। যাতে কান্দি কান্দি বাপেকক গালি পাৰি থাকিবলগীয়া নহয়, সেইবাবে এই জেপখন অলপ খালী কৰিব খুজিছোঁ। এইবোৰ তই একো কৰিব নালাগে। পঢ়াতটো মই কৰিমেই। আপোনাৰ ছোৱালীয়ে গানো গাব, বিখ্যাতো হ'ব, আৰু সেই খ্যাতিৰে আমাৰ গাঁওখন খ্যাতি মানুহ হ'ব। কৈছো নহয় তই এইবোৰ নাই। মোৰ সপোনবোৰ ভাঙি নেপেলাবা। গানৰ মাজতে কিবা এটা কৰি দেখাবলৈ কি তীব্ৰ হাবি আত্মটো বুলি কৈ জানে। এবাৰ মাত্ৰ মোৰ সেই হাবি আখিনি পূৰণ কৰি ল'বলৈ দিয়া। মই হাত জোৰ কৰিছো তোমাৰ। মইতো হাত জোৰ কৰিবলৈ কোৱা নাই মাজনী। যিটো ভুল তাকে আঙুলিয়াই দিবলৈ চেষ্টা কৰিছো। ইহঁতৰ পাপৰ টকাৰে ক'লা টকাৰে তোৰ সেই গন্ধৰ্ব বিদ্যাখিনি মই লেতেৰা কৰিবলৈ মই মানা কৰিছিলো। আজিবোৰ কথাবোৰ তহঁতে আউটপৰ্ট বুলি ভাবিব পাৰ, কিন্তু এদিন নিজেই ক'বলৈ বাধ্য হবি যে মই একো ভুল কথা কোৱা নাছিলো। আৰু এটা কথা মাজনী, আজি শেষ। আজি তোৰ এই মন্দিৰ যাত্ৰাক লৈ মই কোনোদিন মাত নামাতো। তই যি ভাবা তাকে কৰি যা। কিবা বেয়া দেখিলে মই চকু মুটি দিম। তোমাৰ টকা, পাপৰ টকা, কলা টকা, তুমি সঁচাই কিবা বহুত বেয়া কাম কৰা নেকি? একো বেয়া কাম নহয়। ট্ৰাক চলাওঁ, মোৰ মান তলৈ লৈ যাওঁ। ট্ৰাকত কোনোবাই বেয়া বস্তু লোড কৰি নিব পাৰে। এইবোৰ চোৱা চিতাৰ দায়িত্ব মোৰ নহয়তো। দিয়া এতিয়া তুমি কোৱা, তুমি গুৱাহাটীলৈ কেতিয়া যাবা? সোনকালে যাব লাগিব। গানটো বনাবলৈ হ'ব লাগিব ন। 2 দিন আগতে ক'বা কিমান টকা লাগে, মই দিম লৈ যাবা। নাই ইমান টকা লগত মই অকলে গুৱাহাটীখন ঘূৰি ফুৰিব নোৱাৰো দেই। টকা তোমাৰ লগতে যাক যি দিব লাগে তুমি নিজে পে' কৰি দিবা। মই একো কেনেকৈ দিম? মই গুৱাহাটীলৈ নাযাওঁ নহয়। যাব লাগিব। মোৰ গানৰ দায়িত্ব যাব পাৰা, তোমাৰ টকাৰ দায়িত্ব মই ল'ব নোৱাৰো দেই। তাৰমানে গুৱাহাটীলৈ গৈ মই ঘূৰি ফুৰিব লাগিব তোমাৰ পাছে পাছে নহয়, কাষে কাষে। মোৰ লগতে তোমাকো মানুহে চিনি পাব লাগিব যে তুমি মোৰ সপোন ৰথৰ সাৰথি। মনে